আমাৰ এই হাতখলি গ্ৰামকীয় সন্থাৰ খেলপথাৰত অহা 29 তাৰিখ, 30 তাৰিখ আৰু 31 তাৰিখ আৰু 2 তাৰিখ চাৰিখন খেলা অনুষ্ঠিত হ'ব। এই খেলাখন আপোনালোকে নিশ্চয় গম পায় বৰুচা কাপ ফুটবল প্ৰতিযোগিতাৰ ৰাষ্ট্ৰীয় লেভেলৰ খেলা হয়। আৰু আমি বিশেষকৈ হাতখলি গ্ৰামকীয় সন্থাৰ উদ্যোগত আৰু বৰুচা কাপ স্পৰ্টছ এছ'চিয়েশ্যনৰ সহযোগত আমি ইয়াতে খেলাখন অনুষ্ঠিত কৰিবলৈ ওলাইছোঁ। আৰু আপোনালোকে দেখিছেই আমি ৱাৰ ফুটিং লাইনত আমি কাম কৰি আছোঁ। খেলৰ যিখিনি নেকি আনুষংগিক কথা, বিশেষকৈ খেলপথাৰৰ উন্নয়ন আৰু বিভিন্ন ক্ষেত্ৰত মানে গেলাৰী বা চাফ চিকুণ, এই সকলোবিলাক আমি ইয়াতে আৰম্ভ কৰিছোঁ। আৰু আশা ৰাখিছোঁ আমাৰ এই অঞ্চলৰ ৰাইজে ইয়াত এখন সুন্দৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেল উপভোগ কৰিবলৈ পাব। আৰু আমি ক'বলৈ পাই সুখী হৈছোঁ যে এই খেলখন আমাৰ অসমৰ 16খন ডিষ্ট্ৰিক্টত হ'ব আৰু 14তম বডোচা কাপ ফুটবল প্ৰতিযোগিতাৰ এই খেল হয়। আৰু বিশেষকৈ দৰং জিলাৰ ভিতৰত আমাৰ ইয়াতেই খেলখন অনুষ্ঠিত হ'ব, পোনপ্ৰথমবাৰৰ বাবে ইয়াতে অনুষ্ঠিত হ'ব। আৰু আমি আশা ৰাখিছোঁ, আমাৰ আপোনালোকৰ যোগেদি আমি আহ্বানো জনাইছোঁ সকলোকে যে সকলোৱে আহি খেল উপভোগ কৰিব। আৰু আমাৰ এই অঞ্চলৰ যিহেতু খেলৰ প্ৰতি এটা, ফুটবলৰ প্ৰতি এটা আমাৰ যথেষ্ট ৰাইজৰ এটা হেৰি আছে, অনুৰাগ এটা আছে আৰু ভাল পায় ফুটবলক, আৰু আমাৰ প্ৰিয় খেল ফুটবলেই হয় ইয়াৰ। গতিকে আমি আহ্বান জনাইছোঁ সকলোকে যে অহা 29, 30, 31 আৰু 2 তাৰিখে সকলোৱে আহি আমাৰ ক্ৰীড়াখণ্ডৰ খেলপথাৰত আহি উপস্থিত হওক আৰু তেওঁলোকে খেল উপভোগ কৰিব বুলি আমাৰ ফালৰ পৰা অনুৰোধ আছে। আমাৰ ইয়াত 4টা দলে অংশগ্ৰহণ কৰিব। লীগ পৰ্যায়ৰ আমাৰ 3খন খেল হ'ব, সেই 3টা দল বাহিৰৰেই হ'ব, আমাৰ লোকেল দল, দৰঙৰ দল নহয়, বাহিৰৰ দল হ'ব। এয়া বিশেষকৈ আমাৰ অৰুণাচলৰ দল এটা থাকিব, তাৰপিছত শোণিতপুৰৰ দল এটা থাকিব আৰু মাজুলীৰ দল এটা থাকিব। আৰু ডিষ্ট্ৰিক্ট লেভেলত খৈৰাবাৰীত যিখন খেলা হ'ব বডৌচা কাপৰ, তাৰ চেম্পিয়ন দলটো আৰু আমাৰ চেম্পিয়ন দলটোৰ মাজত 2 তাৰিখে ইয়াত ফাইনেল চূড়ান্ত খেলখন হ'ব। গতিকে আমি সেইখিনি আশা কৰিছোঁ খেল মানে অনুষ্ঠিত হ'ব বুলি। বৰ্তমান খেলক যিধৰণে গুৰুত্ব দিছে আৰু সেই গুৰুত্বৰ অংশীদাৰ হ'ব পাৰিছোঁ আমি আজি আমি পশ্চিম দৰঙৰ এই হাতখলি গৰুকটি বাকী। মানে আপোনালোকে জানে ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেল এই যি বডৌচা কাপ, তাৰে 14 খেলৰ কিছু খেল আমাৰ এই খেলপথাৰত অনুষ্ঠিত কৰিব, যিটো আমাৰ বাবে অতি গৌৰৱৰ বিষয়। আৰু তাৰ কাৰণে আমাৰ এই গৰুকটি বা হাতখলিৰ যি খেলপ্ৰেমী ৰাইজ আছে, আজি সমূহ ৰাইজ ওলাই আহিছে, একত্ৰিত হৈছে। আপোনালোক দেখিছে ফিল্ডৰ চাফ চাফাই কামৰ পৰা ফিল্ডৰ সম্পূৰ্ণৰূপে খেলৰ বাবে সাজু কৰাত ব্যস্ত হৈ আছে। আৰু এই ক্ষেত্ৰত আমি বডোচাৰসমূহ বিষয়ববীয়াক ধন্যবাদ জনাইছোঁ, তেওঁলোকে দৰঙৰ ভিতৰত আমাৰ এই খেলপথাৰখনক উপযুক্ত খেলপথাৰ হিচাপে বাছি লোৱাৰ বাবে। আৰু এই খেলপথাৰ আয়োজকৰ সমিতিৰ সভাপতিৰ দায়িত্বত আছে সন্মানীয় চিপাজা সমষ্টিৰ বিধায়ক মহোদয়, তেখেতকো আমি ধন্যবাদ জনাইছোঁ। তেখেতৰ প্ৰচেষ্টাৰ বলতে হয়তো আমি এই খেলখন আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ। আৰু আমি আশা কৰিছোঁ এই খেলখনে আমাৰ এই অঞ্চলটোক এটা মাত্ৰা প্ৰদান কৰিব, আমাৰ খেলৰ ক্ষেত্ৰত এই হাতখলি গৰুকটি ঠাইডোখৰ আগৰে পৰাই আগবঢ়া, কিন্তু ইয়াক উপযুক্ত মানে সা সুবিধাৰ অভাৱ আছিল। আৰু এনেকুৱা ধৰণৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ এখন খেলে আমাৰ ইয়াত মানে লুকাই থকা আমাৰ যিসকল খেলুৱৈৰ সুপ্ত প্ৰতিভা, সেইসমূহ বিকাশ কৰাটো আমি এই সুবিধা বুলি আশা কৰিছোঁ।